আজিৰ পৰা আমি কাজিৰঙাত আনুষ্ঠানিকভাৱে পৰ্যটকসকলৰ বাবে বৰশী বোৱাৰ এটা সুবিধা আৰম্ভ কৰিছোঁ গেলেকি মিকিৰ গাঁৱত যিটো চেৰেনী চেৰেনীটি পুখুৰী পাৰ বুলি ফিচাৰী আৰু ফাৰ্ম আছে তাতে আজিৰ পৰা আমি গোটেই বছৰৰ সকলো সময়তে পৰ্যটকে আহি বৰশী বাব পাৰিব আৰু আজি যিহেতু আমি আৰম্ভ কৰিছোঁ গতিকে আজি এখন প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হৈছে আজিৰ দিনটোত যিজন ব্যক্তিয়ে আটাইতকৈ ডাঙৰ মাছটো ধৰিব পাৰিব ওজনৰ হিচাপত সেই তেনেদৰে আমি দহজন প্ৰতিযোগীক আজি আমি পুৰস্কাৰ প্ৰদান কৰিম আৰু পুৰস্কাৰসমূহ আমি কোনো কেছ প্ৰাইজ বা কোনো ধৰণৰ বেলেগ পুৰস্কাৰ ৰখা নাই আমি পুৰস্কাৰসমূহ ৰাখিছোঁ প্ৰথম যিজন প্ৰতিযোগী হ'ব তেওঁক দুৰাতি কাজিৰঙা ঙাৰ এখন লাকজাৰী হোটেলত দুৰাতি থাকিব পাৰিব লগতে তেওঁৰ সকলো খাদ্য পাব আৰু দুটা জীপ চাফাৰী পাব তেনেদৰে জাংগল চাফাৰী পাব তেনেকৈ আমি গোটেই পুৰস্কাৰকেইটা পাতিছোঁ আৰু লগতে আমি এখন টুৰ্ণামেণ্টটো আৰম্ভ কৰিছোঁ বছৰজোৰা আজিৰ পৰা অহা বছৰ জুলাই মাহলৈকে চলিব এখন প্ৰতিযোগিতাখন এনেকুৱা হ'ব গো বছৰটোত প্ৰতিযোগীসকলে ইচ্ছুক প্ৰতিযোগীসকলে নিজৰ ইচ্ছামতে নিজৰ সময়মতে আহি বৰশী বাই এই টুৰ্ণামেণ্টখনত অংশগ্ৰহণ কৰিব পাৰিব আৰু গোটেই বছৰটোত যিজন প্ৰতিযোগীয়ে আটাইতকৈ বেছি ডাঙৰ মাছটো মাৰিব তেওঁ বছৰটোৰ শেষত বিজয়ী ঘোষণা কৰা হ'ব তেনেদৰে আমি প্ৰথম দ্বিতীয় আৰু তৃতীয় পুৰস্কাৰ ঘোষণা কৰিম ঘোষণা কৰিম আৰু বছৰটোৰ যিকোনো সময়ত যি নিজৰ সুবিধামতে প্ৰতিযোগীসকলে ইয়াত আহি এই টুৰ্ণামেণ্টখনত অংশ ল'ব পাৰিব মই যথেষ্ট সহাৰি ভাল সঁহাৰি পাইছোঁ কাৰণ কাজিৰঙাত প্ৰথম কথা মই অকল পৰ্যটকৰ বুলিয়ে নহয় বিভিন্ন টুৰ অপাৰেটৰ বা এজেঞ্চিসমূহৰ পৰা মোৰ যথেষ্ট কুৱেৰিজ আহিছে কাৰণ ধৰি লওক চাফাৰী কৰাৰ পিছত ইয়াত পৰ্যটককে কৰিবলৈ বৰ বেছি সা সুবিধা নাছিল বা এতিয়া নাই তো গতিকে তেওঁলোকে কি কি কৰিব পাৰিব সেইটোক লৈ বিভিন্ন ধৰণৰ মই ৰেগুলাৰ ফোন আহি আছে আজিও ইতিমধ্যে প্ৰায় ওঠৰ প্ৰায় বিছগৰাকী প্ৰতিযোগীয়ে আহি এতিয়া যোগদান কৰিছে আৰু কিছুসংখ্যক প্ৰতিযোগী আহি আছে আজি আমি আশা কৰিছোঁ প্ৰায় পঁচিছৰ পৰা ত্ৰিছজনমান প্ৰতিযোগী আজি ইয়াত অংশগ্ৰহণ কৰিব আৰু তাৰ লগতে আমি যিটো ইয়াতে ট্ৰেকিং আৰম্ভ কৰিছিলোঁ তাৰো যথেষ্ট ভাল সঁহাৰি পাই আছোঁ আৰু অফ চিজনৰ সময়তো আমি খুব বেছি বানপানী হোৱা দিনকেইটা যিকেইটা দিনত বন্যপ্ৰাণীসমূহ পাহাৰলৈ উঠি যায় সেই পোন্ধৰ বিছ দিন সময় বা তিনিটা সপ্তাহ আমি বাদ দি বাকী সময়খিনিতো আমি পৰ্যটকৰ পৰা ভাল সঁহাৰি পাই আছোঁ আৰু এই বৰশী বোৱা যিটো আমি সুবিধা কৰি দিছোঁ পৰ্যটকসকলক তাৰো ইতিবাচক সঁহাৰি পাম বুলি আমি আশা কৰিছোঁ হয় আমি যিটো কনচেপ্টত কাম কৰি আছোঁ সেইটো হৈছে কাজিৰঙা বিয়ণ্ড নেশ্যনেল পাৰ্ক পৰ্যটকসকল আহে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান চাই এদিন দুদিন থাকে ঘূৰি যায় কিন্তু আমি দেখিবলৈ পাইছোঁ যে কাজিৰঙা এজ এ হ'ল অকল কাজিৰঙা ৰাজ্য ৰাষ্ট্ৰীয় উদ্যান বুলি নহয় কাজিৰঙা সামগ্ৰিকভাৱে গোটেই কাজিৰঙাখনত দেখাবলৈ বহুত বস্তু আছে গাঁও আছে অৰণ্য আছে চৰাই চিৰিকটি আমাৰ কলা কৃষ্টি সংস্কৃতি আমি ইয়াত যদি চাওঁ বিভিন্ন জাতি জনজাতি জনগোষ্ঠীৰ ইয়াত সমাহাৰ সকলোকে আমি একেলগে যদি আমি দেখাব পাৰোঁ এই অঞ্চলতেই দেখাব পাৰোঁ তেওঁলোকৰ জীৱনশৈলী আৰু গ্ৰাম্য পৰ্যটনৰ বিশেষকৈ বহুখিনি কাজিৰঙাত সম্ভাৱনা আছে আৰু আমাৰ উদ্দেশ্যটো হ'ল যাতে কাজিৰঙালৈ আমি হিচাপ কৰোঁ যে বছৰত কিমান পৰ্যটক আহিছে কিন্তু আমাৰ উদ্দেশ্যটো হৈছে যে বছৰত কিমান পৰ্যটক আহিছে সেই পৰ্যটকসকল কিমান দিন আছে সেই পৰ্যটকসকল এদিন বা দুদিন আছে সেই মানুহখিনিক যদি আমি তিনিৰ পৰা পাঁচদিনলৈ ৰাখিব পাৰোঁ তেতিয়াহ'লে আমাৰ পৰ্যটনৰ পৰা যিটো লাভ সেই লাভটো আটাইতকৈ দৰিদ্ৰতকৈ দৰিদ্ৰ মানুহজনে আৰু কাজিৰঙাৰ সংৰক্ষণত যিসকল লোকৰ সৰ্বাধিক অ অৱদান আছে ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলৰ লোকসকল সেই লোকসকলে এই বেনিফিটটো পাব পাৰিব যদিহে পৰ্যটকসকলক আমি অন্ততঃ অতি কমেও পাঁচদিনমান কাজিৰঙাত ৰাখিব পাৰোঁ